চিনাবৰ কাৰণে মহাপাল নামৰ আয়োজন কৰা হৈছে। নাৰীন বিনা শিৱম, নাৰীন বিনা জ্ঞানম, নাদৰূপম পৰম জ্যোতি, নাদৰূপী স্বয়ং হৰি। এই নাৰী হৈছে শব্দ ব্ৰহ্ম, পৰম ব্ৰহ্ম। ইয়াক নাম বুলি কোৱা হৈছে। এই নাদ ব্ৰহ্মৰ ব্যতিৰেকে জ্ঞানোদয় হ'ব নোৱাৰে। এই নাম নাদ ব্ৰহ্মৰ ব্যতিৰেকে শিৱ অৰ্থাৎ মংগল মংগল ঘোষিত হ'ব নোৱাৰে। এই নাদ কি, শব্দ ব্ৰহ্ম কি, নাম কি? নাদৰূপম পৰম জ্যোতি। এই নাদ শব্দ ব্ৰহ্ম হৈছে পৰম জ্যোতি। নাদৰূপী স্বয়ং হৰি, এই নাদ শব্দ ব্ৰহ্ম হৈছে স্বয়ং হৰি। অৰ্থাৎ নাম নামীৰ মাজত পাৰ্থক্য থাকিব নোৱাৰে। যদি নাম নাদ ব্ৰহ্ম থাকে, তাতেই ভগৱন্ত থাকে, নামী থাকে, পৰম জ্যোতি থাকে। এই নাম থকাৰ ঠিকনাৰ কথা আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এইদৰে কৈছে, আপোনাৰ নামৰ সংগ নচাৰন্ত হৰি, যে নাম সেই হৰি জানানিষ্ঠ কৰি। যে নাম ভগৱন্তৰ অংগীভূত অংগ। য'তে হৰি থাকে তাতে নাম থাকে, য'তে নাম থাকে তাতে হৰি থাকে। তাৰ নিৰ্দিষ্ট ঠিকনাৰ কথা আকৌ মামাৰ মাধৱ পুৰুষে এইদৰে ক'লে, মাধৱৰ নাম বৎসপ্তাই ভৈল ভক্তে তাংকলৈ জান্ত, বেদৰ ঈশ্বৰ হৰি ধেনু যেন তাৰ পাছে পাছে ধান্ত। অৰ্থাৎ গৰু পোৱালিটো যদি আগে আগে যায়, গাইজনী পিছে পিছে যোৱাটো অৱশ্যম ভাবী ৰীতি। ঠিক সেইদৰে ভগৱন্তৰ নামৰ ধ্বনি য'তেই উত্থাপিত হয়, তাতেই বেদৰ ধেনুস্বৰূপ ঈশ্বৰ গৈ অৱস্থান গ্ৰহণ কৰে। আৰু সেই ক্ষেত্ৰখনকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ কাৰণে দি থৈ গ'ল নামঘৰ, অৰ্থাৎ নাম থকা গৃহ। আৰু সেই নাম থকা স্থানতেই ভকতে নাম লওঁতেই হৰি তাত বিৰাজিত হৈ থাকে। আপোনালোকৰ মনত প্ৰশ্ন উদয় হ'ব পাৰে, আমি ইমান কাৰ্যৰে নাম গাইছোঁ, ইমান উদাত্ত কণ্ঠৰে নামৰ ধ্বনি উত্থাপিত কৰিছোঁ, তাৰপিছতো ঈশ্বৰক সৰ্বচক্ষুৰে দেখা নাই। যদি নাম মানে একেই হয়, যদি নামৰ ঠাইত হৰি থাকেই, আমি কিয় দেখা পোৱা নাই? প্ৰশ্নটোৰ উত্তৰ সহজ। আমি গোপীসকলৰ দৰে, উদ্ধৱৰ দৰে, নাৰদৰ দৰে, গোটেই শৰীৰ মন প্ৰাণত যদি নাম অন্তৰ্ভুক্ত কৰিব পাৰোঁ, তেওঁলোকে দেখাৰ দৰে আমিও ভগৱন্তক দেখা পাম। কিন্তু সকাম ভাঙিবৰ কাৰণে নাম গাম, এনে কাৰ্যসূচী পালন কৰিবৰ কাৰণে নাম গাম, তাৰপিছতে আমি নামক পিঠি দিম, তেনে ব্যক্তিয়ে কেতিয়াও ঈশ্বৰক সৰ্বচক্ষুৰে দেখা নাপাব। সেই হৰিক দেখা পাবলৈ হ'লে কপটতা ত্যাগ কৰিবই লাগিব। আৰু খাওঁতে, শুওঁতে, উঠোঁতে, বহোঁতে, সংসাৰী জীৱনত থাকোঁতেও সেই নামক পৰম আশ্ৰয় কৰি ল'বই লাগিব। ঈশ্বৰে নিশ্চয় দৰ্শন দিব, ঈশ্বৰে নিশ্চয় কৃপা বৰিষণ কৰিব, আৰু ঈশ্বৰে নিশ্চয় তেওঁক সান্নিধ্য দিব। এই নামৰ মাহাত্ম্যৰ কথা পুনৰ এইদৰে কোৱা হৈছে। ভগৱানে কৈছে, কৃষ্ণ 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 ইতি যো স্মৰং মাং নিত্যংস জলং বিদ্যা যথা পদ্মম নৰকাত উত্তৰাম্য। ভগৱানে কৈছে, মই কৃষ্ণ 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 এই শব্দ উচ্চাৰণ কৰি যি নাম গাব, মই তেওঁক পানীত যেনেকৈ পদুম থাকিলেও পদুমৰ পাতত পানী নালাগে, তেনেকৈ তেওঁ সংসাৰৰ মাজত থকাৰ পিছতো মই সংসাৰৰ বন্ধনৰ পৰা তেওঁক মুক্ত কৰি আনিব পাৰোঁ। কেৱল সেয়ে নহয়, নৰকাত উদ্ধাৰাম্য হ'ম, তেওঁ নৰকৰ দুৱাৰ যদি খোল খাই মই এখন বন্ধ কৰি দিব পাৰোঁ, আৰু নৰকৰ পৰা উদ্ধাৰ কৰি মই তেওঁক পৰম গতি প্ৰদান কৰিব পাৰোঁ।
এয়া ভগবত নাম লোৱাৰ তাৎপর্য। আকৌ কোৱা হৈছে রাম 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 ইতি রাম নাম বরাননে সহস্র নাম তৎতুল্য রাম নাম মনোরমে, অর্থাৎ রাম নাম ইমান মনোরম, রাম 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 এই শব্দ উচ্চারণ করে যে ভগবন্তর নাম লব তে ভগবন্ত সহস্র নাম লওয়ার ফল লাভ করব। আকু কৈছে পুণ্যারণ্যে নৃসিংহ এক নাম সিংহ বিরাজতে যত নাদত্তে পলায়ন্তে মহাকলম সুকুঞ্জ রাহা। এই জনবসতি সমাজখনক পুণ্যারণ্য বলে কোয়া হয়েছে, মানুষের বসতি এই পুণ্যারণ্যত নাম সিংহর ধ্বনি যদি উত্থাপিত হয় মনের মজত থাকা মদমত হস্ত্রী সদৃশ কলুষতা নিমিষতে নাইকিয়া হব পারে। যেনেকৈ হাবিত থাকা সিংহর ধ্বনি শুনিলে মদমত হস্তি পলায়ন করে, তেনেকৈ পুণ্যারণ্যর মাজত এই নাম সিংহর ধ্বনি উত্থাপিত হওয়ার লগে লগে মদমত হাতী অর্থাৎ পাপ বাসনার হাতী পলায়ন করিব পারে। এয়া নামর মাহাত্ম্য। আপনা সকলে তেনে পরিবেশ ইয়াত আয়োজন করে আপনার ধন্য হয়েছে আর সকলকে ধন্য করেছে। এ আমার কথা নহয়, শাস্ত্রর কথা। স্মরন্ত স্মরন্ত হরে নামনা কলৌ যুগে তেওপি ধন্যা তেওপি পূজা তে জানতি পরাঙ্গতি। কলিযুগত যে হরি নাম লব আর লওয়ার ক্ষেত্র কোনোবাই উদ্যোগ গ্রহণ করিব সহযোগ করে দিব এই উভয় পক্ষই তেওপি ধন্যা জীবনবিল ধন্য হয়ে যায়, তেওপি পূজা সমাজের পূজনীয় ব্যক্তিরূপে পরিগণিত হয় তে জানতি পরাঙ্গতি। এই নামর পরিবেশ সৃষ্টি করে নামর ধ্বনি শুনার কারণে এনে আয়োজন করে আপনার নাম গোয়া সকল আর নাম গোয়াত সহযোগ করে দিয়া সকল সকলেই সমাজের পূজ্য ব্যক্তিরূপে পরিগণিত হয়ে থাকিব আর আপনাদের প্রত্যেকেই পরম গতি লাভ করব। সে আমি পুনর কইছো এয়া শাস্ত্র উক্তি, এ আমার কথা নয়। আমার সমাজত আমি পাঁচ প্রকারে নাম লম, মানস নিবিড় বীর উপাঙ্গম উচ্চ। কিন্তু মানস প্রক্রিয়া কোনো শব্দ উচ্চারণ নকরাকৈ নাম লওয়া হয় তাক মানস প্রসঙ্গ বলে কোৱা হয়। চাব চৰাই এজনীয়ে যেতিয়া উড়িবলৈ উদ্যোগ গ্রহণ করে সে পোনে পোনে দৌ কামড়ি নিদিয়ে তার সমস্ত শরীরটো উমনি দি লয়, তারপরে সে দৌ কামড়ার শক্তি লাভ করে। তার উদাহরণ আজি আধুনিক পরিবেশর প্লেনখন, যেগুলো প্লেনত গৈছে নিশ্চয় জানে সুইচটো অফ অন করার লগে লগে প্লেনখন চলি না যায়। রানওয়েত গৈ বহুত সময় প্লেনখনের পরিবেশ সৃষ্টি করে অর্থাৎ চড়াইজনীর দরে গরম উঠাই লয়, তারপরে প্লেনখনে উড়া মরার সক্ষমতা লাভ করে। ঠিক সেইদরে যিজন ভকতে যিজন নাম লগায় নাম কত থাকে কোরপা আনি নাম গাব এই চিন্তা করে হৃদয়ত তার হেলুল সৃষ্টি করব, কোনো একটা শব্দ উচ্চারণ নকরাক সেয়াই হয়েছে মানস প্রসঙ্গ। যাহিতভাবে গম্ভীরভাবে নিবিড় চিত্রে নাম গাব সেয়া হল নিবিড় প্রসঙ্গ। যেটা উলাহ উৎসাহ উদ্দীপনার আমি নাম গাম সেয়া হব বীর প্রসঙ্গ। তাল নাগারা খোল বিভিন্ন বাদ্যযন্ত্রল যেটা নাম গাব সেয়া হব উপাঙ্গ প্রসঙ্গ। থিয় হয়ে সমূহীয়াক উঠি যেটা সকলে নাম গাব সেয়া হব উচ্চ প্রসঙ্গ। এই পঞ্চ প্রকারে প্রসঙ্গ করে আমি ভগবন্তর নাম লো।
ইয়ার ভিতর শ্রেষ্ঠ নাম পালনাম। এই পালনামত তিনটা মুখ্য ভক্তি লুকাইছে, শ্রবণ, কীর্তন আর স্মরণ। আপনাকে জানে বাকি নামতো আছে এই ভক্তি, কিন্তু পালনামত এই তিনটার বিশেষ সংযোগ আছে। এফালে কীর্তন করেছে, আনফালে শ্রবণ করেছে, কিন্তু লগে লগে স্মরণ করা নাই। এটা জটি পেলাই স্মরণ করেছে, সেইকারণে পাল নাম। পালে পালে ডকা যেটা নাম, জটি পেলাই গোয়া যেটা নাম, সেইটাই হচ্ছে পাল নাম। আর এই যে মনত পেলাবলে সময়কণ দি দিয়া হল, বেয়া নাপাব, তামোল খাবর কারণে নহয়, আন কথা পাতিবর কারণে নহয়, এই যে নাম পরম ব্রহ্ম সেই উপলব্ধি করিবর কারণে, চিন্তা দৃঢ় হবর কারণেহে সেইকণ সময় ৰৈ দিবলৈ কোৱা হৈছে। অর্থাৎ সেয়াই হল স্মরণ ভক্তি। এই শ্রবণ কীর্তন আর স্মরণ ভক্তির মাধ্যমেহে পাল্লাম হব পারে। এই পাল্লাম প্রথমতে আরম্ভ করেছিল কোনে? ব্রহ্মই, তারপর বিষ্ণুই, তারপর রুদ্র শিবই। ব্রহ্মাই যেটা ব্রহ্ম পাবর কারণে কেবল নাম গাই আছে, সে মন্ত্র জপ করে আছে, সেই হল ব্রহ্ম পাল নাম। বিষ্ণুই যেটা সেই ব্রহ্ম পাবর কারণে সহ আকৌ নিজকে একাকার করবর কারণে নাম গাই আছে, সেই হল বিষ্ণু পাল নাম। রুদ্র শিবই যে ব্রহ্ম পাবর কারণে পালে পালে নাম গাইছে, সেই হল রুদ্র পাল নাম। এই তিনি ভাগত পাল নাম গোয়ার নিয়ম, কিন্তু মনত রাখার প্রয়োজন প্রকৃত পাল নাম সৃষ্টি হব পারে 108টা পতলর যোগেদি, ঘোষার যোগেদি। তার কারণ আছে ব্রহ্মাই 108 কল্পত 108 বার পরম ব্রহ্মক স্মরণ করেছিল, আর সেই কারণে 108টা পতল বা ঘোষা পাল নামত গোয়াটো বাধ্যতামূলক কথা। আর যে এই জটি পেলায় পেলায় নাম গাইছে, তাতে তিনটা পাল করব পারি বা একটা পালতো তাক সামরিব পারি। আউনিয়াতি সত্রর পরম্পরাত এতিয়াও কাতির 25 তারিখের পর আরম্ভ হওয়া পাল নাম এই তিনটা পালেরে সম্পাদিত হয়। হাতিটি থাকা তিনি হাতিয়ে তিনটা পাল গায়, সেই তিনটা পালে হয়েছে আমি আকো কইছো ব্রহ্মা বিষ্ণু রুদ্রপাল। এই পাল নাম কেনেকুয়া? তিনি বরণীয়া, অর্থাৎ সত্য রজ তম। এই পাল নামের বরণ কি, রং কি? পঞ্চবরণীয়, অর্থাৎ গৌর, হরিত, ধবল, শ্বেত আর রক্ত। এই পঞ্চ রঙের বরণ থাকে ভগবন্তর শ্রবণ পদ্ম। অর্থাৎ এই পাঁচটা রং একেকরণ করলে যে রং হব, বরণ হব, সেইটি হল ভগবন্তর শ্রবণ পদ্মর রং, আর সেই রংটাই হয়েছে পাল নামর রং। আর সেই কারণে পাল নামক পঞ্চ বরণীয়া বলে কোয়া হয়েছে। এই পাল নাম হওয়ার লগে লগে পরিবেশ সৃষ্টি করবই লাগিব, নারদরূপী অঞ্জনীয়াক প্রথম বহাব লাগিব, বৈষ্ণবরূপী শিবক প্রথম বহাব লাগিব, সজন ভকতক তারপর আসন দিব লাগিব, বার বৈষ্ণবক তারপর বহাব লাগিব, তারপরে পাল নাম হব পারে। এই পাল নামে সেই ভকত বৈষ্ণবর সমাহারক যে ধ্বনি উত্থাপিত করিব, জ্যোতি পেলায় পেলায় এই পাল নামে
সকলো হৃদয় সেই ভক্তিৰ ৰসেৰে সঞ্চালিত কৰিবই। সমাজত থকা অসূয়া উৎপীতি নাইকিয়া কৰাত ই সহায় কৰিবই। এই কথাটো এইকাৰণেই সজোৰে কৈছোঁ, আমি এটি মাজুলীৰ পালনামত লক্ষ লক্ষ মানুহৰ সমাগম হয়। আমি ভালকৈ থাকিবলৈ দিব নোৱাৰোঁ, খোৱাৰো ব্যৱস্থা কৰিব নোৱাৰোঁ, তথাপি কোনো কাৰণতে ভকতৰ সমাগম নকমে, দিনক দিনেই সৰি যায়। এতিয়া কমেও 5,00,000 ভকতৰ সমাৱেশ ঘটে আমাৰ কাতি মাহৰ নামত কিহৰ কাৰণে? ইমান যান্ত্ৰিক যুগত ইমান সুবিধা পাইছে, ইমান সা সম্পদ পাইছে আৰু ইমান সুন্দৰ পৰিৱেশ পাইছে, তাৰ মাজতো মাজুলীহীন ঠাইত সেই নদীখন পাৰ হৈ ঢপলিয়াই যায় ৰাইজ কিহৰ কাৰণে? এই পঞ্চবৰণীয়া নামৰ ৰস পান কৰিবৰ কাৰণে। যি ৰস পান কৰাৰ পিছত আৰু আন ৰসত তেওঁ তৃপ্তি থাকিব নোৱাৰে, সেই পালনামৰ মাহাত্ম আছে, পালনামৰ মহত্ব আছে, পালনামৰ এক বিশাল পৰিৱেশ আছে। এই পালনামৰ যোগেদি সঁচাকৈয়ে আমাৰ জীৱনবিলাক আমি ধন্য কৰিব পাৰোঁ, সমাজখন পৰিচিত কৰিব পাৰোঁ। আৰু আমি যি প্ৰক্ৰিয়াৰে এই নাম নলওঁ, নামৰ আমাৰ লক্ষ্য আৰু উদ্দেশ্য এটাই। উদ্দেশ্যটো কি? মহাপুৰুষজনাই কবৰ দৰে কীৰ্তনত স্বামী ৰাম নেৰুৱাৰ মাৰ দূৰ কৰা সংসাৰ নিকাৰ স্বামী ৰাম নেৰুৱাৰ চৰণটো মাৰ। চাওকচোন, ইমান বিনয়ৰে নামৰ যোগেদি আমাক সেই প্ৰাৰ্থনা কৰিবলৈ কৈছে। উদ্দাত্ত স্বৰ নহয়, সমাহিতভাৱেৰে, গম্ভীৰ স্বৰেৰে, অতি বিনীত ভাৱেৰে। আৰু আমি সেই নাম গাই কি প্ৰাৰ্থনা কৰিছোঁ? স্বামী ৰাম নেৰু আৰু স্বৰ্ণ তোমাৰ। হয়, লৌকিক জীৱনত পুৰুষশ্ৰী আছে, স্বামীশ্ৰী আছে, কিন্তু আচল স্বামী সেইগৰাকী। সেই স্বামীৰ যদি আমি আশ্ৰয় লওঁ, সেই স্বামীয়ে আমাক ৰক্ষা কৰিবই। সেইকাৰণে কোৱা হৈছে, স্বামী ৰাম নেৰু আৰু স্বৰ্ণ তোমাৰ। মোৰ সকলো থাকিব পাৰে, কিন্তু মই তোমাৰ চৰণ ত্যাগ নকৰোঁ। আৰু এই ত্যাগ নকৰাৰ সংকল্প লোৱাৰো তাৰ তাৎপৰ্য লুকাই আছে। কিহৰ কাৰণে এই সংকল্প লৈছে? দূৰ কৰা সংসাৰ শিকাৰ। কাৰণ মই মনুষ্য জীৱন লাভ কৰিছোঁ, এই সংসাৰলৈ অহাৰ লগে লগে মই নিকাৰৰ অন্তৰ্ভুক্ত হৈছোঁ। সেই নিকাৰ কি? আধ্যাত্মিক নিকাৰ, আদি ভৌতিক নিকাৰ, আদি দৈৱিক নিকাৰ। শৰীৰ আৰু মনৰ পৰা যি তাপ নিকাৰ উৎপন্ন হয়, তাক কোৱা হৈছে আধ্যাত্মিক নিকাৰ। বিভিন্ন প্ৰাণীয়ে যেতিয়া আমাক কষ্ট দিয়ে, সেয়া তাক কোৱা হৈছে আদি ভৌতিক নিকাৰ। আৰু দৈৱ দুৰ্বিপাকত যেতিয়া আমি কষ্ট পাওঁ, সেয়া হৈছে আদি দৈৱিক নিকাৰ। এই তিনিটা নিকাৰ নাইকিয়া কৰিব পাৰি বা এই তিনিটা নিকাৰৰ পৰা পৰিত্ৰাণ পাব পাৰি সেই স্বামীৰ চৰণত শৰণ ল'লে। আমি নামৰ যোগেদি আচলতে সেই মহাস্বামী, সকলোৰে স্বামী, সেই ভগৱন্তৰ চৰণত আমি আশ্ৰয় লওঁ। আৰু সেইকাৰণে সেই কীৰ্তনটো গাওঁ। সেই নামৰ যোগেদি আমাক কেনেধৰণৰ এটা পৰিৱেশ দিব পাৰে, নামে কেনেকৈ আমাৰ লক্ষ্য আৰু উদ্দেশ্যত আমাক উপনীত কৰিব পাৰে, এটাৰ চলন্ত উদাহৰণ। এই নামৰ যোগেদি আমাৰ জীৱনটো কেনেকৈ আমি পৰিশীলিত কৰিব পাৰোঁ, সেই কথাও মহাপুৰুষ শ্ৰীমন্ত শংকৰে গুৰুজনাই কীৰ্তনৰ নামাপাৰ্ধৰ যোগেদি বৰ সুন্দৰকৈ দি থৈ গৈছে। কি বুলি কৈছে? প্ৰথমে দৈহিক পাতক ছয় কৰিবি মহাপুণ্য বোধয় কৰাই মে বিষয়ত বিৰকতি বঢ়াইবি কৃষ্ণত প্ৰেম ভকতি উপজাইবে আতি বৈষ্ণৱ জ্ঞান মায়াকো দহি কৰিবে নিৰ্যান চৈতন্য মূৰ্তি পূৰ্ণানন্দ হৰি থৈবন্ত তেন্তে এৰে এক কৰি। অৰ্থাৎ ভগৱন্তৰ নাম লোৱাৰ লগে লগে কি কৈছে? প্ৰথমে দহিব পাতক ছয়। আমাৰ যি
পাপ বাসনা আছে তাক নাইকিয়া করিব। নাম লগে পাপ কোনবিলাক যে আনর অহিত চিন্তা করে আনর অন্যায় করে কেবল নিজে সুখে থাকার বাসনা পুহি রাখে পাপ, সেই পাপ নাইকিয়া করব পারে নামে। তারপর কিন্তু পুণ্য উদয় করিব, পুণ্য কি যিজনে নিজের পিতৃ মাতৃক আদি গুরু বলে স্বীকার করিব, যিজনে জ্যেষ্ঠজনক সম্মান জানাব, সকলতে ঈশ্বর আছে বলে সকলকে আত্মসমূহ জ্ঞান করিব, তেওঁর হিত চিন্তাত ব্রতী হব, সকল প্রাণীর উপকারত ব্রতী হব, এয়া পুণ্য। এনে চিন্তা হৃদয়ত নারাখি অকল নাম গালে তীর্থ দর্শন করিলেই পুণ্যবন্ত হব নোৱাৰে। যার হৃদয়ত এনে চিন্তা থাকিব তেওঁলোকে সেই পুণ্যবন্ত সংজ্ঞা লাভ করব পাৰিব। তেনেকৈ কোৱা হৈছে বিষয়ত বিৰক্তি জন্মাব। আমি সংসারী লোকে বিষয় ত্যাগ করব নোৱাৰো, বিৰক্তি মানে লাহে লাহে নিষ্প্রিয় ভাবটো অনার কথাটোকেই বিৰক্তি বুলি কৈছে। সংসার লড়া ছিল পূর্ণ করবই লাগিব, সংসার পালন করবই লাগিব, তেওঁলোকক পোহপাল দিবই লাগিব, তার মাজতো যিজনে এই সমস্তখিনি চিন্তা থাকার পিছতো সেই ভগবন্তক সর্বস্ব বলে ভাবি তেওঁর সনত অকপটে সকল সমর্পণ করে দিব, সেইজন বিষয়ক বিরগতি ভকত হব। তার উদাহরণ অর্জুন, দ্রৌপদীর পাঁচ শিশুক যেতিয়া অসত্যময় কাটি পেলালে, অর্জুনে সেই কথা শুনি দ্রৌপদীক আহি সান্ত্বনা দিলে, শোভানী তুমি আর না কান্দিবা, মই হাততেই জানো ধরে আনিম, তারপর তুমি ব্যবস্থা লওয়া। অর্জুনে এই কথা কই দ্রৌপদীক সান্ত্বনা দি কৃষ্ণ রথত তুলি অসত্যমত খেদি গল। অর্জুনের আক্রমণ দেখি অসত্যমে অর্জুনের ব্রহ্মাস্ত্র নিক্ষেপ করলে, লগে লগে সেই ব্রহ্মাস্ত্রর লেলিহান জয় দেখি অর্জুন রথর নামি পড়লে, আথুকাহি অবনত মস্ত করে কৃষ্ণ প্রণাম করে কলে প্রভু তুমি মোক রক্ষা করা। তেতিয়া কৃষ্ণ সুধিছে অর্জুন কি হল তোমার, অর্জুনে কলে আমি অসত্যমাক আক্রমণ করা দেখি অসত্যমাই আমালে ব্রহ্মাস্ত্র নিক্ষেপ করেছে, মই তারপর কেনেক রক্ষা পাম, সেইকারণে মই তোমার ওসর উপায় বিচারি শরণ লৈছো তুমি মোক রক্ষা করা। তেতিয়া কৃষ্ণ পুনৰ হাঁহি হাঁহি কলে অর্জুন তুমি এটা নির্বোধ বালকর দরে মোর সব ভিক্ষা বিচারিছা, মই ইয়ার কারণ বিচারি পোৱা নাই, মই দেখিছো অসত্যমাই তোমালে ব্রহ্মাস্ত্র নিক্ষেপ করেছে, সেই ব্রহ্মাস্ত্র প্রতিহত করব পড়া ক্ষমতা তোমারও আছে, তোমার তোমারও ব্রহ্মাস্ত্র আছে, সেই ব্রহ্মাস্ত্র পথ উলিয়াই দেখুন মারি দিলেই সেই পাত প্রতিরোধ হয়, তাকে নকি তুমি সাধারণ একটা নির্বোধ বালকর দরে মোর সব ক্ষমা বিচারিছা, ইয়ার কারণ কি? তেতিয়া অর্জুনে কানি কানি কলে নহয় প্রভু, তুমি হেন ব্রহ্মাস্ত্র থাকতে, তুমি হেন ব্রহ্মশক্তি থাকতে মোর তোমার থাকা ব্রহ্মাস্ত্র মূল্য নাই, তুমি হে মোক রক্ষা করব পারিবা, তুমি হে প্রকৃত ব্রহ্মাস্ত্র। তেতিয়া কৃষ্ণ হাই হাই কলে তথাস্তু অর্জুন, মই তোমাক পরীক্ষা করেছিল, আমি পরীক্ষাত উত্তীর্ণ হলাম, তোমার সমস্ত শক্তি থাকা সত্ত্বেও সামর্থ্য থাকা সত্ত্বেও তুমি তাক নিষ্ক্রিয় জ্ঞান করে মোক সক্রিয় বলে ভাবিলা। অর্জুনে দুই হাতে অস্ত্র মারিব জানে আপনাকে জানে, যার কারণে তেওঁ সব্যসাচী বলে কয়, সৌ হাতেও মারিব পারে বাম হাতেও মারিব পারে, তোমার ইমান বিদ্যা থাকা সত্ত্বেও সকল শক্তি সকল বিদ্যা সকল সামর্থ্য তুমি নিষ্ক্রিয় জ্ঞান করে মোক তুমি সর্বস্ব জ্ঞান করিলা, তোমাকে আমি কিয় রক্ষা করিম, সেই কারণে অর্জুন পলে পলে রক্ষা হল। এয়া হয়েছে নামে শিকা ভক্তির তত্ত্ব। আমি যদি সর্বান্তকরণে
নিজৰ ধন টকা পইচা থকাৰ পিছতো ঐশ্বৰ্য থকাৰ পিছতো সকলো নিষ্ক্ৰিয় জ্ঞান কৰি তেওঁ প্ৰভু ভগৱন্তক যদি সৰ্বস্ব বুলি ভাবিব পাৰোঁ তেওঁ আমাক ৰক্ষা কৰিবই। আমি অহেতু বিপদৰ সন্মুখীন হ'ব নালাগে, আমি কোনো সমস্যাৰ সন্মুখীন হ'ব নালাগে, আমাৰ অকাল মৃত্যু হ'ব নোৱাৰে। আজি অকাল মৃত্যু কিহৰ কাৰণে হৈছে? আমি ভগৱন্তক চিনি নোপোৱাৰ কাৰণে। কানিমুনি কোবাই কেৱল শৰণৰ মন্ত্ৰকেইটা লৈ অহাটোৱে শৰণ নহয়। আমি প্ৰকৃতাৰ্থত যদি ভগৱন্তৰ চৰণত আশ্ৰয় ল'ব জানো, কপটতাবিহীনভাৱে তেওঁক অনবৰতে যেতিয়া আমি দেহ প্ৰাণ মন সমৰ্পণ কৰি দিম, তেওঁ আমাৰ ৰখীয়া হৈ থাকিবই, তেওঁ আমাৰ পৰা বিচ্ছিন্ন হ'ব নোৱাৰে আৰু তেওঁ আমাক অনবৰতে ৰক্ষা কৰি থাকিব। এয়াই হৈছে শৰণৰ মূল্য, এয়াই হৈছে ভক্তিৰ তত্ত্ব, এয়াই হৈছে নামৰ উদ্দেশ্য। গতিকে আমি সেই অৰ্থৰে যদি নাম গাওঁ, নিশ্চয় বিষয়ৰ মাজত থাকিও বিৰক্তি জন্মাব পাৰিম, অৰ্থাৎ নিষ্ক্ৰিয় ভাৱটো অৰ্জুনৰ দৰে আনিব পাৰিম। সকলো কাম কৰিম কিন্তু তাত আমাৰখিনি নিষ্ক্ৰিয় কৰি তেওঁক প্ৰভু ভগৱন্তক সক্ৰিয় বুলি আমি গণ্য কৰিম। ঠিক সেইদৰে কৈছে উপজাইবে এটি বৈষ্ণৱ জ্ঞান, নামে বৈষ্ণৱ জ্ঞান উপজাব। এই বৈষ্ণৱ জ্ঞান কি? আপোনালোকে জানি বিষ্ণু তত্ত্ব প্ৰকাশক যিটো ধৰ্ম সেয়ে হ'ল বৈষ্ণৱ ধৰ্ম। কিন্তু বিষ্ণুৰ সেই চৰিত্ৰ আছে, সেই চৰিত্ৰ স্বভাৱ অনুকৰণ কৰা জানেই বৈষ্ণৱ হ'ব। বিষ্ণুৰ চৰিত্ৰৰ স্বভাৱ কি চাওক? বৈৱস্বত মনে যিদিনাখন বিশ্বজিৎ যজ্ঞ কৰিলে, তেতিয়া নাৰদক মাতি আনি ক'লে মোক এজন আৰু সৰ্বশ্ৰেষ্ঠ দেৱতা আনি দিয়া। তেতিয়া নাৰদে ভাবিলে মই যদি কোনোবা এজন দেৱতাৰ ওচৰলৈ যাওঁ কাৰোবাৰ দুখত পৰিম, এই কামটো মই কেলে কৰিম? লগে লগে ভৃগুৰ প্ৰতি তেওঁ ৰেখা আছিলে, ভৃগুৰ ভৰি বুঢ়া আঙুলিত জ্ঞানচন্দ্ৰ আছিলে, যাৰ কাৰণে ভৃগু এখোজ আগুৱাই যাব পাৰে। তেতিয়া নাৰদে ভৃগুক মাতি আনি ক'লে বৈৱস্বত মনুৱে যিজন শ্ৰেষ্ঠ দেৱতা বিচাৰিছে তুমি এজন আনি পেলাই তাত বহুৱাই দিয়া। ভৃগু অভিমানী ভাৱ আছিলে, লগে লগে স্বীকাৰ কৰিলে মই আনি দিম। তেতিয়া ভৃগুৱে ভাবিলে মই সমস্ত দেৱতাৰ ওচৰলৈ যোৱাতকৈ তিনিজন দেৱতাৰ ওচৰলৈ যাওঁ, ব্ৰহ্মা বিষ্ণু শিৱক বাছি ল'লে। প্ৰথম ব্ৰহ্মাৰ ওচৰলৈ গ'ল, গৈয়ে তেওঁ পোনে পোনে ব্ৰহ্মাৰ ওচৰত বহি দিলে। ব্ৰহ্মাৰ খং উঠিলে, কাৰণ ব্ৰহ্মাৰ মানৱ সন্তান ভৃগু, পিতৃৰ সব পুত্ৰই কেনেকৈ সন্মান জনাব লাগে, অভিবাদন জনাব লাগে তাকে নাজানে, সেইকাৰণে ভৃগুৰ ফালে পিঠি দি তেওঁ বহি থাকিলে ব্ৰহ্মা। তাৰপিছত তেওঁ তাৰ পৰা অসন্তুষ্ট হৈ গুচি আহিলে শিৱলোক পালে গৈ, নন্দী ভিঙি দুৱাৰত দেখি ক'লে মই প্ৰভুক দেখা কৰিবলৈ আহিছোঁ। ভিতৰৰ অৱস্থাটো চাইহি নন্দী ভিঙিয়ে ক'লে তুমি ছমাহলৈ বাট চাব লাগিব, কাৰণ প্ৰভু শিৱদেৱে এতিয়া পাৰ্বতীৰ লগত মাতৃৰ লগত এনেকুৱা সনাতন ধৰ্মৰ কথা পাতি আছে, ইমান সোনকালে শেষ হোৱা কথা নহয়, ছমাহ দিন লাগিব, তাৰপিছত তুমি দেখা কৰিবা। খং উঠিলে ভিগুৰ, গুচি গ'ল। বিষ্ণু লোক পালে গৈ, বিষ্ণু গৈ দেখিছে শয়ন কৰি আছে, বিষ্ণুক জগাইছেহে জগাইছে, বিষ্ণুক উঠা নাই। তেতিয়া খঙৰ ভমুকত ভৃগুৱে বিষ্ণুক আঘাত কৰি দিলে, দিয়াৰ লগে লগে বিষ্ণুৱে হাৰ পালে। হাৰ পাই তেওঁৰ সন্মুখৰ সেই জাজ্বল্যমান ঋষিজনক দেখি পাঠ্য অৰ্ঘ আচমনীয় লৈ তেওঁক পূজা কৰিলে। তেতিয়া ভৃগুৰ বুজিবলৈ বাকী নাথাকিল যে এওঁতকৈ সহনশীল, এওঁতকৈ বিনয়ী, এওঁতকৈ অমানিজনক সন্মান যাচি ভাল পোৱা দেৱতা পৃথিৱীত কোন আছে। সেইদিনাখন তেওঁ ঘোষণা কৰিলে আটাইতকৈ যদি শ্ৰেষ্ঠ দেৱতা আছে সেইজন বিষ্ণু, আৰু সেই বিষ্ণুৰ তত্ত্ব যি পালন কৰিব, স্বভাৱ গ্ৰহণ কৰিব, সেইজনেই হ'ল বৈষ্ণৱ। সেইদিনাখন কিন্তু নাৰদৰ অভিপ্ৰায় সিদ্ধি হ'ল, এই যে ভৃগু এখোজ আগবাঢ়ি গৈছিলে, জ্ঞানচন্দ্ৰৰ আঘাত কৰি দিয়াৰ লগে লগে বিষ্ণুৰ বক্ষত লাগি ধৰিলে। সেইদিনাখনৰ পৰা ভৃগুৰ শক্তি হ্ৰাস হ'ল, নাৰদ তাতকৈ এখোজ আগুৱাই যাব পৰা হ'ল।
গতিকে এয়াই হৈছে বৈষ্ণৱৰ চৰিত্ৰ, কোনো বেয়া নাপাব। আমাৰ নিজৰ লোকসকলৰ কাৰণে খোলাকৈ কৈছোঁ, বিষ্ণু মন্ত্ৰ উচ্চাৰণ কৰিলেই, বিষ্ণু নাম গালেই, বিষ্ণু নামাৱলী পিন্ধিলেই তেওঁ বৈষ্ণৱ হ'ব নোৱাৰে। যেতিয়ালৈকে তেওঁৰ হৃদয়ৰ মাজত সেই বিনয় ভাৱ নাথাকিব, সহনশীল ভাৱ নাথাকিব, সহ্য গুণ নাথাকিব। তাৰ উদাহৰণ, ত্ৰিনাদপি শুনিছে ন তৰুৰপি সহিষ্ণু না অমানেই নাম মানদেয়ম কীৰ্তনীয়া সদাহৰি। যিজন ত্ৰিনতকৈ সৰু হ'ব পাৰে, যিজনে গছৰ দৰে সহনশীল হ'ব পাৰে, যিজনে অমানিজনকো আত্মসন্মান যাচি আত্মতৃপ্তি লাভ কৰিব পাৰে, সেইজন বৈষ্ণৱ। অৰ্থাৎ সেই স্বভাৱটো বিষ্ণুৰ স্বভাৱ। আৰু সেইকাৰণে কোৱা হৈছে নামৰ যোগেদি বৈষ্ণৱ জ্ঞান উদয় কৰিব, এই বৈষ্ণৱ ভাৱ আনি দিব। তাৰপিছতে কৈছে মায়াকো দহি কৰি দিব চান, আমি মায়া কোনো ত্যাগ কৰিব নোৱাৰোঁ। মায়া মানে কি? মহাশূন্য ভাৱ। মায়া মানে কি? কুহেলিকা। মায়া মানে কি? অন্ধকাৰ ভাৱ। কিন্তু তাকো আমি দূৰ কৰিব পাৰোঁ যেতিয়া আমি নামত শৰণীয়া হ'ম, নামত আশ্ৰয় ল'ম। সেই নামেই আমাৰ এই মায়া লাহে লাহে দূৰ কৰি দিব, আমাক নিয়ন্ত্ৰণৰ বৃত্তলৈ আনি দিব। তাৰপিছত কৈছে চৈতন্য মূৰ্তি পূৰ্ণানন্দ হৰি থৈবন্ত তেন্তে হেৰে এক কৰি, কাৰণ নামৰ উদ্দেশ্য হৈছে সেইটো। চৈতন্য মূৰ্তি পূৰ্ণানন্দৰ লগত আমি যাতে একাকাৰ হৈ যাওঁ, চৌহম তেওঁৰ মোৰ মাজত পাৰ্থক্য নাথাকিব। নামে আমাক এইদৰে ভগৱন্তৰ সৈতে একাকাৰ কৰি দিব পাৰে, আৰু নামে ভগৱন্তৰ কৃপা পোৱাত আমাক সহায় কৰিব পাৰে, নামে ভগৱন্তৰ সান্নিধ্য পোৱাতো সহায় কৰিব পাৰে। আৰু আমি তেনে স্তৰত যেতিয়া উপনীত হ'ম, আমাৰ কোনো অশান্তিয়ে আমাক আৰু কোনো ধৰণে কাবু কৰিব নোৱাৰে। আমি শান্তি অনুভৱ কৰিম, শান্তি অনুভৱ কৰিম, সুখ অনুভৱ কৰিম, সুখ অনুভৱ কৰিম। আহক আমি মহাপালনামৰ যোগেদি আকৌ এই নামৰ তত্ত্ব অনুভৱ কৰিবলৈ সকলোৱে এবাৰ দৃঢ় সংকল্প লওঁ। আৰু এই মহাপালনামৰ যোগেদি অসূয়া প্ৰীতি নাইকিয়া কৰাত নিশ্চয় আমাক যে সহায় কৰিব, আমি আগতেই কৈছোঁ আকৌ কৈছোঁ, এই নিশ্চিত। আৰু পৱন ফুকন প্ৰমুখ্যে কেইবাগৰাকী ব্যক্তিয়ে কোভিডৰ সময়ত যেতিয়া আতুৰ হৈ ভগৱন্তৰ নামত এই মহাপালনাম আগবঢ়াইছিলে, ইও সঁচাকৈ এটা ভগৱন্তৰ প্ৰেৰিত বাৰ্তা। আৰু এই প্ৰেৰিত বাৰ্তাৰে আচলতে এই মহাপালনাম তথা এই পৰিৱেশৰ সূচনা হৈছে। আমি পুনৰবাৰ সেই উদ্যোক্তা হ'বলৈও কৃতজ্ঞতা জনাইছোঁ, কিন্তু ক'বই লাগিব, কোভিড কালত কেৱল শিৱসাগৰবাসী ৰাইজেই নহয়, পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহে ভয় খাইছিলে, আমি সকলোৱে ভয় খাইছিলোঁ। কিন্তু তেতিয়া আমি এটা বাতৰি কাকতত প্ৰবন্ধও লিখিছিলোঁ, আমাৰ অসমীয়া সংস্কৃতিৰ পৰম্পৰা কিমান বিজ্ঞানসন্মত আৰু কিমান সমাজ সাপেক্ষ, সেই কথাবিলাক যদি আমি অনুসৰণ কৰি থাকিলোহেঁতেন, কোভিডে আমাক কোনো ধৰণে কাবু কৰিব নোৱাৰিলেহেঁতেন। কিন্তু আমি সেইবোৰ পিঠি দি লোকক অনুকৰণ কৰি চলিবলৈ যোৱাৰ কাৰণেই আমাৰ এই দুৰ্দশা হৈছিল, বিশেষকৈ অসমত। আজি আপোনালোকক সানুনৈ অনুৰোধ জনাইছোঁ, সকলোৱে একেলগে বহি ভকতৰ সমাজ তৈয়াৰ কৰিব পৰা ক্ষেত্ৰখনেই হৈছে অসমৰ নামঘৰ আৰু অসমৰ সত্ৰ। পৃথিৱীৰ ক'তো এনে মহাবাৰ্তা, সমন্বয় বাৰ্তা বিচাৰি পোৱা নাযায়। আৰু এই সত্ৰৰ লগত যি পৰম্পৰা আছে, যি সংস্কৃতি আছে, সেয়া সম্পূৰ্ণ বিজ্ঞানসন্মত, সময় সাপেক্ষ, সমাজ সাপেক্ষ। আপোনালোকে এই পৰিৱেশ, এই সংস্কৃতি ত্যাগ নকৰিব, আধ্যাত্মিকতা বুকুৰ মাজত বান্ধি ৰাখক, ঈশ্বৰক সৰ্বস্ব জ্ঞান কৰক। দেখিব অশান্তি দূৰ হৈ গৈছে, অকাল মৃত্যু নাইকিয়া হৈ গৈছে। আহক আমি আকৌ সেই মহাপালনামৰ যোগেদি সেই সংকল্প লওঁ যে আমি নাম কেতিয়াও নেৰোঁ, নাম কেতিয়াও আমি ত্যাগ নকৰোঁ। এই নামৰ যোগেদি আমি সকলো ধন্য হ'ম, আৰু জীৱনবিলাক ধন্য কৰিব, সমাজখন সুন্দৰ হ'ব। এনে আশাৰে আপোনালোক সকলোকে পুনৰবাৰ আমাৰ ভক্তিভাৱ শ্ৰদ্ধা আগবঢ়াই আমাৰ কথাখিনি ইমানতে সামৰণি মাৰিবলৈ লৈছোঁ। আৰু এইখিনি কথাৰেই এই যি বিস্তৃত কাৰ্যসূচীৰে, সুন্দৰ পৰিৱেশেৰে পাঁচদিনীয়া মহাপালনাম তথা ভাওনা অনুষ্ঠান আয়োজন কৰা হৈছে, ইয়াৰ
আনুষ্ঠানিক আমি ঘোষণা করিলো, শুভ উদ্বোধন করিল, সর্বে ভবন্তু সুখিনঃ, সর্বে সন্তু নিরাময়া, সর্বে ভদ্রাণি পশ্যন্তু, মা কশ্চিৎ দুঃখভাগ ভবেদ। এইখিনি কথাৰে আমার কথাখিনি সামৰি মাৰিছো, আকৌ কৈছো অজানিছে যদি কিবা দোষ লগাইছো ক্ষমা কৰিব। নমস্কাৰ।